এপিএসসি এই যে ইউটিউব চেনেল, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নটিফিকেশ্যন। এই নটিফিকেশ্যনটো আহিছে আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডৰ পৰা। আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডে যোৱা কিছুদিন আগত টেকনিকেল অফিচাৰ অৰ্থাৎ গ্ৰেজুৱেট ইঞ্জিনিয়াৰ পষ্টৰ কাৰণে এক্সাম কণ্ডাক্ট কৰিছিলে 11/9/2022ত, আৰু তাৰ যিখন এনচাৰ কে হয় কুৱেশ্যন পেপাৰ সেইখিনি আজি আপলোড কৰিছে। তেওঁলোকৰ এটা ৱেবছাইট ইয়াতে মেনশ্যন কৰিছে, admitportal.in। অৰ্থাৎ যিসকলে টেকনিকেল অফিচাৰ পষ্টৰ কাৰণে এপ্লাই কৰিছিলে আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডত আৰু 11 ছেপ্টেম্বৰত এক্সাম দিছিলে, তেওঁলোকৰ কাৰণে আজি এই এনচাৰ কেখিনি আজি মেনশ্যন কৰা হৈছে। আৰু এনচাৰ কেত যদি কিবা ইছ্যুজ থাকে, ছ' 17 ছেপ্টেম্বৰৰ ভিতৰত এই ইছ্যুখিনি চৰ্ট আউট কৰিবলৈ এটা মেইল আইডি দিয়া হৈছে। এই মেইল আইডিত আপোনালোকে যদি কিবা কুৱেৰিজ থাকে ৰিগাৰ্ডিং এনচাৰ কে, আৰু যদি এনচাৰ কেত কিবা ভুল থাকে, ছ' সেইখিনি বস্তু আপোনালোকে এই মেইলটোৰ যোগেদি পেলাই তেওঁলোকক ইনফৰ্ম কৰিব পাৰে। ছ' সেইখিনি আছিলে আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা নটিফিকেশ্যন। এনেধৰণৰ টেকনিকেল জব আপডেটৰ নটিফিকেশ্যনৰ বাবে চেনেলটো ফ'ল' কৰিব পাৰে। থেংক ইউ।